হাই গাইজ, কি খবৰ? নিশ্চয় ভালেই চাগে, মোৰো ভালেই। আজি মানে কেইবাদিনৰ পৰা মই মানে মুৰ্গীখিনিৰ লগত ভালকৈ লাগিবলৈ বা থাকিব পৰা নাই। মানে ৰাতিপুৱা সোনকালে আহি পেলাই কামখিনি কৰি মই ধুনীয়াকৈ দানা পানীখিনি দি গুচি যাওঁ মই ধান কাটিবৰ কাৰণে। ধানখিনি পথাৰত পকি আছে, ধানো কাটিব লাগে, ফাৰ্মতো কাম কৰিব লাগে। তাৰ কাৰণে মানে ভিডিঅ' মই বনাব পৰা নাই আৰু মুৰ্গীখিনিৰ লগত থাকিবলৈও মই ভালকৈ পৰা নাই। আজি মাত্ৰ মই আহিছোঁ, গা পা ধুই ধুনীয়াকৈ ধুই কৰি আহি মই ফাৰ্মত সোমাইছোঁ। দেখিছোঁ পোৱালিখিনি বাৰু ঠিকেই আছে। চব চাইডে ঘূৰি ঘূৰি চাইছোঁ মই, পোৱালিখিনি বাৰু ঠিকেই আছে আৰু দানা পানীখিনিও দিম। আৰু এতিয়া মই গা পা ধুই ধুনীয়াকৈ আহিছোঁ, গা পা ধুই আহি দানা পানী এতিয়া মই দিম। পানীবোৰতো মানে কি ভুচিবিলাক উঠাই লেতেৰা কৰি ৰাখিছে। মই এই পানীখিনি পেলাই আকৌ নতুন নেক্সট ভাল পানী দিম, ভাল চাফা। তাত কিবা কিবি মেডিচিন আছে, মেডিচিন দি পেলাই মই আকৌ ৰাতিপুৱা আহি সোমাম মোৰ ফাৰ্মত। আহি পেলাই আকৌ দানা পানীখিনি দি মই ধান কাটিবলৈ গুচি যাম আকৌ ৰাতিপুৱা। মানে কি মই ধান কটা কেইদিনমান অলপ দিগদাৰ হৈ আছে। ফাৰ্মতো কাম কৰিবলগীয়া হৈ আছে, ধানো কাটিবলগীয়া হৈ আছে। পোৱালিখিনিৰ লগত ইমান মানে মই থাকিবলৈ পৰা নাই, সিহঁতৰ লগত বা ভালকৈ চাবলৈ পৰা নাই সিহঁতক। যিভাৱে দানা পানীখিনি দিব লাগে মই দি বাৰু গুচি যাওঁ। আহি আকৌ সন্ধিয়া সোমাই আকৌ দানা পানীখিনি মই পটাপট ওলাই গুচি যাওঁ। মানে কি ঠাণ্ডা দিন, গা ধুবলৈও ঠাণ্ডা লাগে যিহেতু সন্ধিয়া হ'লে। ধুমধাম আহি কাম বনখিনি কৰি আকৌ ওলাই যাওঁ। মানে আজি অলপ সোনকালে ছুটি কৰি আহিছোঁ মই ধান কটাটো বাৰু। আহি বোলো নাই মুৰ্গীখিনিৰ লগত থাকোঁ আজি অলপ সময়, চাওঁ পোৱালিখিনি কিবা হৈছে নেকি অসুবিধা। দেখিছোঁ অসুবিধা মানে হোৱা নাই, কিন্তু কিছুমান পোৱালি সৰু হৈ থাকি গ'ল, সৰু ডাঙৰ হৈ গ'ল। তাকে পোৱালিখিনি ছাইড কৰি দিম নেকি কাইলৈ মৰ্ণিঙতে। সৰুখিনি এক ছাইড কৰি ডাঙৰখিনি এক ছাইড কৰি ৰাখি পেলাই ভাবিছোঁ পোৱালিখিনি পাৰ্টিশ্যন এটা মাৰি ৰাখি দিম। পোৱালিখিনি তেতিয়া গ্ৰোথটো ভাল হ'ব চাগে। এতিয়া মই কাম কৰিম, দানা পানীখিনি ধুনীয়াকৈ ৰেডি কৰি দিওঁ। এতিয়া মই আজিলৈ মোৰ ভিডিঅ'টো বাৰু ইমানতে সামৰণি মাৰিছোঁ। মই এতিয়া কামত লাগি যাওঁ মোৰ ফাৰ্মত। মুৰ্গী যিমান ডাঙৰ হয় মই তিমানেই ভিডিঅ'টো বাৰু লিফ্টিং নোহোৱালৈকে মই ভিডিঅ' বনাই দি থাকিম আপোনালোকে মোৰ ভিডিঅ'বোৰ ধুনীয়াকৈ চাই যাব। আজিলৈ বিদায়।